সানি টেকনোলজি ইউটিউব চ্যানেলটোলে মই সানি আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। তো বন্ধু বান্ধৱীসকল, আজি ৰাতিপুৱা আপোনালোকৰ বাবে নটাকৈ গুৰুত্বপূৰ্ণ খবৰ ওলাইছে। গোটেইকেইটা খবৰে আপোনালোকৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ, তো সম্পূৰ্ণকৈ ভিডিঅ'টো সকলোকে স্কিপ নকৰাকৈ চাই থাকক। তো বন্ধু বান্ধৱীসকল, এতিয়ালৈকে যদি ভিডিঅ'টো লাইক কৰা নাই প্লিজ এটা লাইক কৰিব, ভিডিঅ'টো শ্বেয়াৰ কৰিব আপোনালোকৰ ফ্ৰেণ্ডসকলৰ মাজত, আৰু এতিয়ালৈকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তলত থকা যোনটো ছাবস্ক্ৰাইব বটন আছে তাতে ক্লিক কৰি ছাবস্ক্ৰাইব কৰি চাইডত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি অল অপশ্যনটো ক্লিক কৰিব। মই যেতিয়া আপোনালোকৰ বাবে এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ দিম তেতিয়া আপোনালোকে সকলোতকৈ ফাৰ্ষ্টত ন'টিফিকেশ্যনসমূহ পাই থাকিব। দৰ্শকসকল, আজিৰ প্ৰথমটো খবৰে হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ। ৰাজ্যত প্ৰথমে কোনে গ্ৰহণ কৰিব পাৰিব কোভিড ভেকচিন? মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণা। ৰাজ্যপালে সেই কোভিড-19ৰ ভেকচিন, এতিয়া এই ভেকচিন প্ৰথম পৰ্যায়ত কোনে কোনে গ্ৰহণ কৰিব পাৰিব এই বিষয়ক লৈ জল্পনা কল্পনা চলিছে। আজি ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ভেকচিন সন্দৰ্ভত ঘোষণা কৰি কয় যে এই ভেকচিনৰ প্ৰথম অধিকাৰ কোভিড যোদ্ধাৰ। যিসকল কোভিড যোদ্ধাই অহৰ্নিশে কৰোণা ৰোগীৰ লগত আছে তেওঁলোকক প্ৰথমে এই ভেকচিন প্ৰদান কৰা হ'ব। দ্বিতীয় পৰ্যায়ত পাব আৰক্ষী, সামৰিক বাহিনী আৰু শিক্ষকসকল লাভ কৰিব ভেকচিন। তৃতীয় পৰ্যায়ত ভেকচিন পাব 50 বছৰ ঊৰ্ধৰ ব্যক্তিসকলে। ৰাজনীতিকসকলে ল'ব নোৱাৰিব কোভিড ভেকচিন। প্ৰথম পৰ্যায়ত ৰাজ্যৰ 1,56,000 লোকক দিয়া হ'ব কোভিড ভেকচিন। ইয়াৰ লগে লগে দৰ্শকসকল, আজিৰ 2 নম্বৰ খবৰটি হৈছে য'ত য'ত মিয়া আছে তাতে কংগ্ৰেছে এখন পাব, নাৰীক সন্মান, 3 তালাক, এইবোৰ এৰিলেহে মুছলমানৰ ভোট লাগিব বুলি মন্তব্য মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। য'ত য'ত মিয়া আছে তাতে কংগ্ৰেছে এখন পাব, মিয়াৰ বাহিৰে কোনে ভোট দিব তেওঁলোকক? কংগ্ৰেছ এটা মিয়াৰ দল বুলি কংগ্ৰেছে নিজেই কয়। কংগ্ৰেছ নেতা গুৱাহাটীৰ পৰা বাঘবৰলৈহে যায়, আন ঠাইলৈ নাযায় কংগ্ৰেছ নেতাসকল। মুছলমানৰ ভোট নালাগে বুলি মন্তব্য মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ, কিন্তু বহুসংখ্যক মুছলমানে বিজেপিক সমৰ্থনো কৰে। নাৰীক সন্মান, 3 তালাক, এইবোৰ এৰিলেহে মুছলমানৰ ভোট আমাক লাগিব, পাটখালাত এই মন্তব্য মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। ইয়াৰ লগতে দৰ্শকসকল, আজিৰ 3 নম্বৰ খবৰটি হৈছে ফেব্ৰুৱাৰী মাহৰ ভিতৰত কেইবাটাও সুখবৰ উজনি অসমৰ এইখন জিলালৈ চৰকাৰৰ ঘোষণা। নিৰ্বাচনৰ প্ৰাক্ষণত যোৰহাট জিলাক বিশেষ গুৰুত্ব প্ৰদান কৰিছে বিজেপি দলে। যোৰহাট জিলাৰ তিতাপুৰ আৰু মৰিয়নী বিধানসভা সমষ্টিত কংগ্ৰেছৰ দখলত থকাৰ বিপৰীতে টিয়ক আৰু দেৰগাঁও সমষ্টি দুটা আছে মিত্ৰ দল অগপৰ দখলত। কিন্তু অগপৰ দখলত থকা 2টা বিধানসভা সমষ্টিৰ অগপ বিধায়ক দুগৰাকীৰ ভূমিকা বিশেষ লেখত ল'বলগীয়া নহয়। আনহাতে প্ৰাক্তন মুখ্যমন্ত্ৰী তথা তিতাবৰৰ বিধায়ক তৰুণ গগৈৰ মৃত্যু কংগ্ৰেছৰ বাবে যোৰহাটত এক অপূৰণীয় ক্ষতিৰূপে বিবেচিত হৈছে। যোৰহাট জিলাত বিজেপিৰ দখলত থকা একমাত্ৰ বিধানসভা সমষ্টিটো হৈছে যোৰহাট বিধানসভা সমষ্টি। সেয়েহে এইবাৰ যোৰহাট জিলাত নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি বিশেষ গুৰুত্ব প্ৰদান কৰিছে বিজেপিয়ে। যোৱা 9 আৰু 10 জানুৱাৰীত বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাসে যোৰহাট জিলাত কেইবাটাও দলীয় কাৰ্যসূচীত অংশগ্ৰহণ কৰাৰ লগতে 10 জানুৱাৰীত যোৰহাট নগৰত এক বিশাল বাইক ৰেলীৰে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই যোৰহাটৰ পৰিৱেশ মুখৰিত কৰি তোলে। ইয়াৰ পিছতে 11 জানুৱাৰীত যোৰহাটলৈ আহে মন্ত্ৰী ৰিহণ দৈমাৰী। মন্ত্ৰীগৰাকীয়ে যোৰহাট জিলালৈ দিয়ে কেইবাটাও ভাল খবৰ। নিৰ্বাচনৰ পূৰ্বে একেদৰে যোৰহাট জিলাত সঘনাই জনসাধাৰণক আকৃষ্ট কৰিব পৰা অনুষ্ঠানৰ আয়োজন কৰাৰ এক পৰিকল্পনা প্ৰস্তুত কৰিছে বিজেপিয়ে। উন্নয়নক আগত লৈ নিৰ্বাচনী পৰিকল্পনা প্ৰস্তুত কৰা বিজেপি চৰকাৰৰ পৰা যোৰহাট জিলাই আনুষ্ঠানিকভাৱে লাভ কৰিব আৰু কেইবাটাও উপহাৰ। যোৰহাট নগৰৰ কেইবাটাও দীৰ্ঘদিনীয়া সমস্যা বৰ্তমান সমাধান হোৱাৰ পথত 3খনকৈ ফ্লাইঅভাৰ, 300 কিলোমিটাৰ পকীপথ নিৰ্মাণকে ধৰি গড়কাপ্তানি বিভাগৰ বহুসংখ্যক প্ৰকল্প ৰূপায়ণ কৰা হৈছে যোৰহাটত। সোমবাৰে যোৰহাটত জনস্বাস্থ্য কাৰিকৰী বিভাগৰ নৱনিৰ্মিত ভৱনৰ শুভ উদ্বোধন কৰে মন্ত্ৰী ৰিহণ দৈমাৰী। মন্ত্ৰীগৰাকীয়ে লগতে যোৰহাট জিলাত নিৰ্মাণ কৰিব লগা 2খন পানী যোগান আঁচনিৰ নিৰ্মাণ কাৰ্যৰো শুভাৰম্ভণি কৰে। 37 কোটি আৰু 38 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ হ'বলগা গ্ৰেটাৰ লাহিং পানী যোগান আঁচনি আৰু গ্ৰেটাৰ মৰিয়নী পানী যোগান আঁচনি 2খন সম্পূৰ্ণ হৈ উঠিলে অঞ্চলটোৰ বহু হাজাৰ লোক উপকৃত হ'ব বুলি মন্ত্ৰীগৰাকীয়ে জানিবলৈ দিয়ে। নিৰ্বাচনৰ পূৰ্বে যোৰহাটৰ উপকণ্ঠৰ পতিয়াগত নিৰ্মাণ কৰা ব্ৰহ্মপুত্ৰৰ পৰা যোগান ধৰিব লগা গ্ৰেটাৰ যোৰহাট পানী যোগান আঁচনি নামৰ বৃহৎ প্ৰকল্পটো আংশিকভাৱে উদ্বোধন কৰা হ'ব বুলি মন্ত্ৰীগৰাকীয়ে জানিবলৈ দিয়ে। 2021 চনৰ ভিতৰতে এই বৃহৎ প্ৰকল্পটোৰ কাম সম্পূৰ্ণ হৈ উঠিব। আনহাতে কংগ্ৰেছৰ শাসনকালত তিতাবৰত নিৰ্মাণ কৰাৰ পিছত ব্যৰ্থ হোৱা গ্ৰেটাৰ তিতাবৰ পানী যোগান আঁচনিৰ বাকী থকা কামখিনি প্ৰধানমন্ত্ৰীৰ জলজীৱন মিছনৰ অধীনত কৰিবলৈ সিদ্ধান্ত লোৱা হৈছে বুলি মন্ত্ৰীগৰাকীয়ে অৱগত কৰে। আনহাতে প্ৰধানমন্ত্ৰীৰ জলজীৱন মিছনৰ অধীনত যোৰহাটত বহুখিনি আঁচনি অচিৰে ৰূপায়ণ কৰা হ'ব বুলি মন্ত্ৰীগৰাকীয়ে কয়। এনেদৰেই অহা ফেব্ৰুৱাৰী মাহৰ ভিতৰত যোৰহাট জিলাত বহুকেইটা প্ৰকল্পৰ কামৰ শুভাৰম্ভণি কৰাৰ লগতে যোৰহাটবাসী ৰাইজে চৰকাৰৰ তৰফৰ পৰা বহু ভাল খবৰ লাভ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে।
দৰ্শকসকল, 4 নম্বৰ খবৰটি হৈছে 23 জানুৱাৰীত যোৰহাটলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। যোৰহাটৰ ছটাইস্থিত জে আই এচ টিৰ চৌহদত অনুষ্ঠিত হ'ব এই অনুষ্ঠান। 23 জানুৱাৰীত উজনিৰ যোৰহাটলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। অসমত 1 লাখ ভূমিপত্ৰ বিতৰণৰ আনুষ্ঠানিক কাৰ্যসূচীত উপস্থিত থাকিব প্ৰধানমন্ত্ৰীগৰাকী। যোৰহাটৰ ছটাইস্থিত জে আই এচ টিৰ চৌহদত অনুষ্ঠিত হ'ব এই অনুষ্ঠান। ইয়াৰ লগতে দৰ্শকসকল, 5 নম্বৰ খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ। উৰুকাৰ দিনাই অখিল গগৈৰ মুক্তি, কা বাতিলৰ দাবীত কৃষক মুক্তি আৰু ছাত্ৰ মুক্তিৰ অন্বেষণ। অখিল গগৈৰ মুক্তি আৰু কা বাতিলৰ দাবীত কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ 48 ঘণ্টীয়ে অনশন। ন্যায়গোচৰত গ্ৰেপ্তাৰ হৈ জামিন লাভ কৰা অখিল গগৈৰ 300 দৃত্য ধৈৰ্য কোঁৱৰ বিতু সোণোৱাল আৰু মানস কোঁৱৰৰ অনশন। উৰুকাৰ দিনা একো নোখোৱাকৈ অনশনত বহিছে 3 নেতাই। দৰ্শকসকল, 6 নম্বৰ খবৰটি হৈছে কৃষি আইনত সৰ্বোচ্চ ন্যায়ালয়ৰ স্থগিতাদেশৰ পিছত আজি কেন্দ্ৰীয় কেবিনেটৰ বৈঠক। নতুন কৃষি আইন কেইখনৰ ওপৰত দেশৰ সৰ্বোচ্চ ন্যায়ালয়ে ৰায়দান প্ৰদান কৰাৰ এদিন পিছত অৰ্থাৎ আজি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অধ্যক্ষতাত কেন্দ্ৰীয় কেবিনেট বৈঠক অনুষ্ঠিত হ'ব। ভিডিঅ' কনফাৰেন্সিঙৰ যোগেৰে বৈঠকৰ অধ্যক্ষতা কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। জানিব পৰা মতে উচ্চতম ন্যায়ালয়ে কৃষি আইন 3খন ৰূপায়ণত স্থগিতাদেশ জাৰি কৰা সন্দৰ্ভত আজিৰ কেবিনেটত আলোচনা কৰিব। ইয়াৰ উপৰি ব্যক্তিগত বিনিয়োগ বৃদ্ধিৰ বাবে খনিখণ্ডৰ সংশোধনৰ প্ৰস্তাৱৰ ওপৰতো বিবেচনা কৰাৰ সম্ভাৱনা আছে। এটা সূত্ৰৰ পৰা জানিব পৰা অনুসৰি খনি আৰু খনিজ বিকাশ আৰু অধিনিয়ম আইন 1957ত সংশোধনৰ প্ৰস্তাৱ দিয়া হৈছে। ইয়াৰ পূৰ্বে সোমবাৰে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে কৈছিল যে 2022 চনৰ ভিতৰত $5 ট্ৰিলিয়ন অৰ্থনীতিৰ লক্ষ্য প্ৰাপ্ত কৰাত কয়লা খণ্ডই অতি গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব। তেওঁ লগত কৈছে যে বাণিজ্যিক কয়লা খননৰ নিলামে ক্ষুদ্ৰ মজলীয়া উদ্যোগবোৰক সহজে কয়লা প্ৰাপ্ত কৰাত সুবিধা প্ৰদান কৰিব। ইয়াৰ লগে লগে দৰ্শকসকল, 7 নম্বৰ খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ। পি এম কিষাণৰ নামত অসমত কেলেংকাৰী, 2,80,000 অযোগ্য হিতাধিকাৰীৰ হাতলৈ চৰকাৰী ধন। অসমত পি এম কিষাণ নিধিৰ নামত হৈছে ব্যাপক কেলেংকাৰী। অসমত প্ৰায় 2,80,000 ভুৱা কৃষকে এই আঁচনিৰ ধন লাভ কৰিবলৈ সক্ষম হৈছে। আনহাতে সমগ্ৰ দেশতে প্ৰায় 20 লক্ষ অযোগ লোকে কৃষকৰ তালিকাত নাম অন্তৰ্ভুক্ত কৰি 1,364 কোটি টকা হৰ লুকি কৰিছে। ভুৱা কৃষকৰ তালিকাত পঞ্জাৱ আৰু মহাৰাষ্ট্ৰৰ পাছতে তৃতীয় স্থান দখল কৰিছে অসমে। আৰ টি আই কৰ্মী ভেংকটেশ নায়কৰ এখন আৰ টি আই আবেদনৰ প্ৰত্যুত্তৰত কেন্দ্ৰীয় কৃষি মন্ত্ৰালয়ে সদৰী কৰিছে এই তথ্য। কেন্দ্ৰই ইতিমধ্যে ৰাজ্যসমূহৰ কৃষি বিভাগক ধন ঘূৰাই আনিবলৈও নিৰ্দেশ দিছে। দিল্লীৰ পৰা প্ৰকাশিত ইংৰাজী দৈনিক দি হিন্দুত উল্লেখ কৰা মতে, আয়কৰ পৰিশোধ কৰা লোক, চৰকাৰী চাকৰিয়াল, সাংবিধানিক পদবীত থকা ব্যক্তি, 10,000 টকাৰ অধিক পেঞ্চন লোৱা লোক তথা 2 হেক্টৰতকৈ অধিক ভূমি থকা লোকে এই তালিকাত নাম অন্তৰ্ভুক্ত কৰি লৈ আছিল সুবিধা। উল্লেখযোগ্য যে 2019 চনৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে কেন্দ্ৰীয় চৰকাৰে এই আঁচনি ঘোষণা কৰিছিল। এই আঁচনিৰ অধীনত কম উপাৰ্জন কৰা কৃষকৰ পৰিয়ালক বছৰি 6,000 টকাৰ অনুদান দিয়া হয়। দৰ্শকসকল, 8 নম্বৰ খবৰটি হৈছে অসম চৰকাৰৰ বিশেষ অফাৰ। হ্ৰাস পাব খৰচ, মাঘ বিহুত আধা দামত আপোনাক ঘৰতে দিবগৈ কুকুৰাৰ মাংস। বিহুৰ বতৰত গুৱাহাটী মহানগৰীত কম মূল্যতে লাভ কৰিব মাংস। আপোনাৰ ঘৰৰ কাষতে আৰু কম মূল্যতে মাংস যোগান ধৰাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিছে অসম চৰকাৰৰ পশুধন নিগমে। গুৱাহাটীবাসীক পশুধন নিগমে ভোগালী বিহুৰ উৰুকাত 10খন বাহনৰ জৰিয়তে 140 টকা নিৰ্ধাৰিত মূল্যত কুকুৰাৰ মাংস যোগান ধৰিব। এই কথা সদৰি কৰিছে পশুধন নিগমৰ অধ্যক্ষ মনোজ শইকীয়ে। জু ৰোড ছুপাৰ মাৰ্কেটকে ধৰি মহানগৰীৰ বিভিন্ন প্ৰান্তত উপলব্ধ হ'ব ভ্ৰাম্যমান বাহনত মাংস। উল্লেখ্য যে ইতিমধ্যে ব্লাড ফ্লুৰ বাবে বহিৰাজ্যৰ পৰা মাংসৰ আমদানি বন্ধ আৰু বিহুৰ বতৰত মাংসৰ চাহিদা বৃদ্ধি পোৱাৰ সুযোগ। একাংশ অসাধু ব্যৱসায়ে মাংসৰ দাম যাতে বৃদ্ধি কৰিব নোৱাৰে তাৰ প্ৰতিও চকু ৰাখিব পশুধন নিগমে। ইয়াৰ লগতে দৰ্শকসকল, 9 নম্বৰ খবৰটি হৈছে হোৱাটছআপৰ এই চৰ্ত নামানিলে আপুনি 8 ফেব্ৰুৱাৰীৰ পাছত ব্যৱহাৰ কৰিব নোৱাৰে সেৱা, জানক সবিশেষ। আন বহুতৰ দৰে আপুনিও চাকৰি নপঢ়াকৈ সন্মতি প্ৰদান কৰিছে হোৱাটছএপে প্ৰেৰণ কৰা চৰ্তসমূহ। কাৰণ এই টাৰ্মছ এণ্ড কণ্ডিশ্যনত সন্মতি প্ৰদান নকৰিলে আপুনি ব্যৱহাৰ কৰিব নোৱাৰে এই বাৰ্তা প্ৰেৰণ সেৱা। প্ৰতিষ্ঠানটোৱে সন্মতি প্ৰদানৰ অন্তিম তাৰিখ বান্ধি দিছে 8 ফেব্ৰুৱাৰী, কিন্তু ব্যৱহাৰকাৰীয়ে কিহত সন্মতি প্ৰদান কৰিলে এই সন্মতি হৈছে হোৱাটছএপত একাউণ্ট খোলাৰ সময়ত ব্যৱহাৰকাৰীয়ে প্ৰদান কৰা তথ্য ফেচবুক আৰু ইনষ্টাগ্ৰামক উপলব্ধ কৰোৱাৰ। উল্লেখযোগ্য যে ফেচবুকে 2014 চনত হোৱাটছআপ ক্ৰয় কৰিছিল আৰু ইনষ্টাগ্ৰামেও ফেচবুকৰ ভগ্নী প্ৰতিষ্ঠান। হোৱাটছআপৰ এনে মইমতালিৰ তীব্ৰ বিৰোধিতা কৰিছে দিল্লীৰ চাইবাৰ বিশেষজ্ঞ সুবিমল ভট্টাচাৰ্যই। বলপূৰ্বক সন্মতি
প্ৰাপ্তি নীতিৰ বিৰুদ্ধে আখ্যা দিছে ভট্টাচাৰ্যই। তেওঁ কয় যোৱা 10 বছৰে তেনে কোনো চৰ্ত আৰোপ নকৰি এতিয়া জনপ্ৰিয়তা লাভ কৰাৰ পাছত চৰ্ত আৰোপ কৰাটো নীতিগতভাৱে ঠিক নহয়। এতিয়া প্ৰশ্ন হয় হোৱাটছএপে ব্যক্তিগত একাউণ্টৰ যোগেদি ব্যৱহাৰকাৰী আপোনজনৰ লগত কথা পতাও ফেচবুকলৈ প্ৰেৰণ কৰিব নেকি। এই প্ৰশ্নৰ উত্তৰ দি ভট্টাচাৰ্যই কয় প্ৰাইভেট মেছেজিং এণ্ড টু এণ্ড এনক্ৰিপশ্যন প্ৰক্ৰিয়াৰ যোগেদি সুৰক্ষিত থাকিব বুলি দাবী কৰিছে হোৱাটছএপে, কিন্তু ফেচবুকক প্ৰদান কৰিব পাৰিব বিজনেছ একাউণ্টৰ যোগেদি হোৱা কথোপকথনৰ সবিশেষ আৰু প্ৰেৰণ কৰিব পাৰিব হোৱাটছএপৰ যোগেদি কৰা বেংক একাউণ্টৰ ট্ৰানজেকশ্যন। তাৰ পাছত এই তথ্যসমূহ ফেচবুকে আন প্ৰতিষ্ঠানক বিক্ৰী কৰাৰো অৱকাশ আছে। আনহাতে ভাৰতবৰ্ষত এখন শক্তিশালী ডাটা প্ৰাইভেচি এক্ট নথকাৰ কাৰণে দেশখনত 4 কোটি ব্যৱহাৰকাৰী থকাৰ পাছতো হোৱাটছএপে এনে কাম কৰিবলৈ সাহস পাইছে বুলি ক'ব খোজে ভট্টাচাৰ্যই। ইউৰোপত কিন্তু শক্তিশালী আইন থকাৰ কাৰণে ইউৰোপৰ লোকসকলে মানিব নালাগে এনে চৰ্ত কেন্দ্ৰীয় তথ্য প্ৰযুক্তি মন্ত্ৰী ৰবি শংকৰ প্ৰসাদে ফেচবুক ইণ্ডিয়াৰ কৰ্তৃপক্ষক লগ ধৰি চমক ধমক দিব লাগে বুলিও কয় ভট্টাচাৰ্যই। হোৱাটছএপ ব্যৱহাৰকাৰীসকলে এতিয়া আৰম্ভ কৰিছে টেলিগ্ৰাম, ছিগনেল আদি পাৰ বাৰ্তা প্ৰেৰণ সেৱা, কিন্তু এইবোৰৰ উৎপত্তিত বিদেশত হৈছে আৰু জনপ্ৰিয়তা লাভ কৰাৰ পাছত তেনে চৰ্ত যে আৰোপ নকৰিব নিশ্চয়তা নাই। তেনেক্ষেত্ৰত এটা দেশীয় প্ৰযুক্তিৰে পৰিচালিত তথা ভাৰততে প্ৰস্তুত কৰা সেৱা সময়ৰ আহ্বান। দৰ্শকসকল, 9 নম্বৰ খবৰটি হৈছে সাংবাদিকৰ হাতত ধৰা খাই বিধায়ক ৰূপজ্যোতি কুৰ্মী, শাৰী নকল গায়ক ভিকু কাশ্যপো। সাংবাদিকৰ উপৰ্যুপৰি আক্ৰমণত ধৰাশায়ী হ'ব লগা হ'ল মৰিয়নীয় সমষ্টিৰ বিধায়ক ৰূপজ্যোতি কুৰ্মী। শাৰী নকল অসমৰ জনপ্ৰিয় শিল্পী ভিকু কাশ্যপো। অৱশ্যে এই আক্ৰমণ কোনো ৰাজনৈতিক মঞ্চ অথবা ৰাজহুৱা যুক্তিযুদ্ধত নহয়, তেওঁকৰ বৃহত্তৰ কলিয়াপানী আঞ্চলিক যুৱ মঞ্চই আয়োজন কৰা এখন দিবানৈশ ক্ৰিকেট প্ৰতিযোগিতাৰ প্ৰদৰ্শনীমূলক খেলতে তিয়ক প্ৰেছ ক্লাবৰ হাতত ধৰাশায়ী হয় দুয়োগৰাকী। যোৱা 8 ডিচেম্বৰৰ পৰা কলিয়াপানী খেলপথাৰত সদৌ অসম ভিত্তিত আয়োজন কৰা দিবানৈশ ক্ৰিকেট খেলাৰ আজিৰ চূড়ান্ত প্ৰতিযোগিতাত অংশ ল'বলৈ আহে মৰিয়নী সমষ্টিৰ বিধায়ক আৰু যুৱ প্ৰজন্মৰ মাজত বিশেষভাৱে জনপ্ৰিয় গায়ক ভিকু কাশ্যপ। সেই অনুসৰি ভিকু কাশ্যপ একাদশ বনাম টিকট প্ৰেছ ক্লাবৰ মাজত অনুষ্ঠিত হয় এখন প্ৰদৰ্শনীমূলক খেল। উক্ত খেলখনত টিয়ক প্ৰেছ ক্লাবত টচক জিকি প্ৰথমে বেটিং কৰে আৰু 5 অভাৰত 86 ৰাণৰ লক্ষ্য বান্ধি দিলে বলাৰ ভিকু কাশ্যপৰ। প্ৰথম অভাৰতে টিয়ক প্ৰেছ ক্লাবে 27 ৰাণ সংগ্ৰহ কৰে। ইপিনে ভিকু একাদশৰ হৈ অপেনিং বেটছমেন হিচাপে ভিকু কাশ্যপ আৰু ৰূপজ্যোতি কুৰ্মীয়ে এণ্টি মাৰে, যদিও তৃতীয় অভাৰতে আউট হ'ব লগা হয় ভিকু কাশ্যপ। উক্ত খেলখনত ভিকু একাদশে দুৰ্বল খেল প্ৰদৰ্শন কৰে যদিও ৰূপজ্যোতি কুৰ্মীয়ে ভাল খেল প্ৰদৰ্শন কৰে। 10 নম্বৰ খবৰটি হৈছে SBI এলাৰ্ট। SBI ATM লেনদেনৰ বিষয়ে গ্ৰাহকসকলক সতৰ্ক কৰে। এই 9টা আৱশ্যকীয় সতৰ্কতাৰ বিষয়ে জানক। পৰৱৰ্তী সময়ত আপুনি ATMৰ পৰা ধন উলিওৱা বা POSৰ পৰিশোধ কৰিব লাগিব আৰু আপুনি 9টা কথা মনত ৰাখিব লাগিব, খুবেই আপোনাৰ প্ৰয়োজন। SBI ইয়াৰ গ্ৰাহকসকলক এই পৰামৰ্শবোৰ প্ৰদান কৰিছে। যদিও আন বেংকৰ গ্ৰাহকসকলে লাভান্বিত হ'লে এই পৰামৰ্শবোৰ ব্যৱহাৰ কৰা হ'ব। SBI ATM এলাৰ্ট। বেংকে এতিয়া বেছিভাগ কাম ডিজিটেলভাৱে কৰে, কিন্তু বেংকিং প্ৰযুক্তিৰ ওপৰত বৰ্ধিত নিৰ্ভৰতাই বহু বিপদৰ সৃষ্টি কৰিছে। দেশৰ সৰ্ববৃহৎ বেংক SBI ইয়াৰ গ্ৰাহকসকলক ATM আৰু অনলাইন জালিয়াতিৰ পৰা সুৰক্ষিত কৰাৰ বাবে 9টা পৰামৰ্শ প্ৰদান কৰিছে, যাক যদি বিবেচনা কৰা হয় ATM জালিয়াতিৰ দ্বাৰা পৰিহাৰ কৰিব পাৰি। ডিজিটেল জালিয়াতি পৰিহাৰ কৰিবলৈ 9টা টিপছ। 1 নম্বৰতে, এটা ATM বা POS মেচিনত এটা ATM কাৰ্ড ব্যৱহাৰ কৰোঁতে কীপেড হাতেৰে লুকুৱাওক যাতে আপোনাৰ পিন কোনেও দেখা নাপায়। 2 নম্বৰতে, আমি আমাৰ কাৰ্ডৰ পিন আৰু কাৰ্ডৰ বিৱৰণ বিশ্বাস কৰোঁ আৰু ইয়াক কাকো নিদিওঁ। SBI কয় যে আপোনাৰ পিন বা কাৰ্ডৰ বিৱৰণ কাৰো সৈতে ভাগ বতৰা নকৰিব। 3 নম্বৰতে, আপোনাৰ কাৰ্ডত কেতিয়াও পিন টাইপ নকৰিব, কাৰণ কাৰ্ডখন চুৰি বা কোনো স্থানত হেৰাই যোৱা হ'লে আপোনাৰ একাউণ্টৰ পৰা ধন প্ৰত্যাহাৰ কৰিব পাৰিব। 4 নম্বৰতে, কোনো ইমেইল বাৰ্তা বা কলত আপোনাৰ কাৰ্ডৰ তথ্য আৰু পিন প্ৰদান নকৰিব। যদি আপুনি এই সংবেদনশীল তথ্যবোৰ ফোনত কাৰোবাক ভাগ বতৰা কৰে, ই অতিশয় বিপদজনক হ'ব পাৰে। 5 নম্বৰতে, আপোনাৰ কাৰ্ডৰ পিনত কেতিয়াও আপোনাৰ জন্মদিন, ফোন নম্বৰ বা একাউণ্ট নম্বৰ ব্যৱহাৰ নকৰিব, কিয়নো পিনটো অনুমান কৰা সহজ। সদায় এটা পিন ৰাখিব যি আপোনাৰ মনত ৰখা সহজ হ'ব, কিন্তু আনৰ বাবে চিন্তা কৰা কঠিন। 6 নম্বৰতে, ATM বা POS মেচিন লেনদেনৰ পিছত ৰচিদটো ৰাখিব আৰু বা ইয়াক ভালদৰে ধ্বংস কৰক। যদি আপুনি এনে নকৰে, কোনোবাই ইয়াৰ ভুল সুবিধা ল'ব পাৰে। 7 নম্বৰতে, যেতিয়া আপুনি এটা ATM বা POS ব্যৱহাৰ কৰে, আপোনাৰ চাৰিওফালে চাওক যাতে পি কেমেৰা আছে নেকি। 8 নম্বৰতে, ATM বা POS ব্যৱহাৰ কৰাৰ আগতে ইয়াৰ কীপেড আৰু কাৰ্ডৰ শ্লট সাৱধানে পৰীক্ষা কৰক। প্ৰৱঞ্চকসকলে আপোনাৰ তথ্য সংৰক্ষণ কৰি এটা ডিভাইচ পেষ্ট কৰে।
ন নম্বৰতে শেহতীয়া আপুনি আপোনাৰ বেংকৰ পৰা লেনদেনৰ সতৰ্কতা ল'ব লাগিব যাতে আপুনি আপোনাৰ একাউণ্টৰ পৰা ধন কাট কৰিলে আপুনি এছ এম এছৰ সতৰ্কতা প্ৰাপ্ত কৰে। দৰ্শকসকল, 11 নম্বৰ সহপৰ্তি হৈছে মাইক্ৰ'ফাইনেন্সৰ পৰা ঋণ লোৱা মহিলাক ঋণমুক্ত কৰিব চৰকাৰে প্ৰথমবাৰলৈ আনুষ্ঠানিক ঘোষণা মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। যোৰহাটত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৰিলে বৃহৎ ঘোষণা, মাইক্ৰ'ফাইনেন্সৰ পৰা ঋণ লোৱা মহিলাক ঋণমুক্ত কৰিব ৰাজ্য চৰকাৰে। দেওবাৰে এই সন্দৰ্ভত আনুষ্ঠানিক ঘোষণা কৰে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। মন্ত্ৰীগৰাকীয়ে জনোৱা মতে ইতিমধ্যে ৰাজ্য চৰকাৰে এই সন্দৰ্ভত চিন্তা চৰ্চা আৰম্ভ কৰিছে। উল্লেখ্য যে বিভিন্ন সময়ত ঋণৰ নামত বহু মহিলাক মাইক্ৰ'ফাইনেন্স প্ৰতিষ্ঠানে হাৰাশাস্তি চলোৱাৰ অভিযোগ উত্থাপিত হয়। ইয়াৰ পূৰ্বে 2021ত কংগ্ৰেছে চৰকাৰ গঠন কৰিব পাৰিলে মহিলাই লোৱা মাইক্ৰ'ফাইনেন্সৰ ঋণ মাফ কৰিব বুলি প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল। সেই সময়ত বিজেপিৰ লগতে অন্যান্য ৰাজনৈতিক দলে কংগ্ৰেছৰ এই প্ৰতিশ্ৰুতিক চূড়ান্ত তাচিল্য কৰিছিল। কিন্তু এতিয়া মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিৰ্বাচনৰ পূৰ্বে প্ৰদান কৰা এই প্ৰতিশ্ৰুতিয়ে বিশেষ তাৎপৰ্য বহন কৰিছে। আৰু দৰ্শকসকল, আৰু আপোনালোকৰ বাবে এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ। UIDAI সতৰ্কতা প্ৰদান কৰে, আধাৰৰ এইবোৰ তথ্য ভুলতেও সামাজিক মাধ্যমত শ্বেয়াৰ নকৰিব। খুবেই এটা গুৰুত্বপূৰ্ণ খবৰ। 12 সংখ্যাৰ আধাৰ নম্বৰটো আমাৰ জীৱনত এক যথেষ্ট তাৎপৰ্য আছে। অৱশ্যে বহুলোকে এই সংখ্যাবোৰ বিষয়ে ডাঙৰ ভুল কৰে, যি তেওঁলোকক কেতিয়াবা কঠিন কৰি দিয়ে। সেয়ে UIDAI সতৰ্কতা প্ৰদান কৰে, আধাৰৰ এইবোৰ তথ্য ভুলতেও সামাজিক মাধ্যমত শ্বেয়াৰ নকৰিব। 12 সংখ্যাৰ আধাৰ নম্বৰটো আমাৰ জীৱনত এক যথেষ্ট তাৎপৰ্য আছে। অৱশ্যে বহুলোকে এই সংখ্যাটোৰ বিষয়ে ডাঙৰ ভুল কৰে, যি তেওঁলোকক কেতিয়াবা কঠিন কৰি দিয়ে। বিত্তীয় কাৰ্যকলাপৰ বাবে আধাৰ ব্যক্তিগতভাৱে ব্যৱহাৰ কৰা হৈছে। আধাৰ নম্বৰ বেংকৰ পৰা আয়কৰ ৰিটাৰ্ণ দাখিল কৰালৈ হ'ব লাগিব, সেইবাবে আধাৰ জালিয়াতিৰ সংখ্যা দ্ৰুতগতিত বৃদ্ধি হোৱা আৰম্ভ হৈছে। UIDAI পৰামৰ্শ মুকলি কৰে। UIDAIয়ে সামাজিক মাধ্যমত আধাৰ তথ্য ভাগ বতৰা নকৰিবলৈ পৰামৰ্শ প্ৰদান কৰিছে। আধাৰ কাৰ্ডখন আটাইতকৈ গুৰুত্বপূৰ্ণ নথিপত্ৰ হিচাপে গণ্য কৰা হয়। UIDAIৰ মতে ব্যৱহাৰকাৰীসকলে সামাজিক মঞ্চত তেওঁলোকৰ আধাৰ বিৱৰণ ভাগ বতোৱাৰ কৰিব নালাগে। UIDAIয়ে ইয়াৰ টুইটাৰ হেণ্ডেলত টুইট কৰিছে যে ব্যৱহাৰকাৰীসকলে সামাজিক মাধ্যমৰ দৰে ৰাজহুৱা মঞ্চতো তেওঁলোকৰ তথ্য ভাগ বতৰা কৰিব নালাগে। আধাৰ সমস্যাৰ বাবে ব্যৱহাৰকাৰীসকলে UIDAI ব্যক্তিগত ইনবক্সত বাৰ্তা দিব লাগে। তো দৰ্শকসকল, আজিৰ এই ভিডিঅ'ৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব একেবাৰে নাপাহৰিব। আজিলৈ বাই বাই, আকৌ এটা নেক্সট ভিডিঅ'ত লগ পাম। জয় আহক।